অলক আজি আমি যাত্রা আরম্ভ করো গোলা এতলৈ বুলি নোৱাৰে যোন ভাওনা নহয় কাৰণে এনেকুৱা মূৰ্তিৰ জৰিয়তে মানে ভাওনাৰ আকৃতিটো দেখা দিয়া হয় এইফালে চাওক দোষ্টি কৃষ্ণ আমি যেনেকে ফাকু হেলো কৃষ্ণ ইয়াতে ফাকু হেলিছে চাওকচোন নলবাৰী এদিন যাম হাই দৃষ্টি বৰ্তমান সময়ত চাৰিওফালে চলি আছে ৰাগ গৈছো চাবলৈ মই অকলে নাযাওঁ আপোনালোকৰ লগত লৈ অলক আজি আমি যাত্ৰা আৰম্ভ কৰোঁ গোলাঘাটলৈ বুলি মানে মানে সেই আপাৰ চামাৰ সেই গোলাঘাট নহয় এই আমাৰ ঘৰৰ গাঁৱতে এখন ঠাই আছে গোলাঘাট নামৰ তো তাতো প্ৰত্যেক বছৰে ৰাস হয় এইবছৰো ৰাস অনুষ্ঠান কৰিছে যিহেতু আপোনালোকক এবাৰ দেখা দিওঁ তোক নাকি ৱেলকাম টু মাই চেনেল ডি জে কে ভ্লগছ মই অকলে নাযাওঁ বাৰু আৰু মানে দুজন যাব মোৰ লগত দুজনে যেনে এজনে যায় ঠিক হয় না কোনোবা এজন যাব আৰু তো ব'লক আমি সি আৰু মই আজি আপোনালোকক ৰাস দেখা আগৰ ভিডিঅ' মই বনোৱা নাছিলোঁ সেইদিনা নলবাৰীত মানে ৰাস আৰম্ভ হোৱাৰ আগদিনাখনো গৈছিলোঁ সেই ভিডিঅ'ত মানে আপোনালোকে বহুত মৰম দিছে ভাল লাগিছে দিয়কচোন চাই আৰু এতিয়া মই জলদি জলদি তাক তাৰ ঘৰলৈকে যাওঁ যে এই আমাৰ ঘৰৰ ওচৰতে খোজকাঢ়ি যাম বলক দেখাই মোৰ বন্ধুজনক লগত লগ তো বলক আজি আমি ৰাসলৈ মানে সুন্দৰ হিচাপে মানে আপি চাব নহয় বলক ৰাস চাব যাওঁ মোৰ লগত দীপাংকৰ ভাই আছে আমি দুটাই ৰাস চাব যাইছোঁ পালো আগত চাওক চাওক পালোৱে মানে মানে পালো পালো ই পালোৱেহে আগত আপোনালোকে লাইট দেখিছেনে এইবিলাক কলকা লাইট বুলি কয় এইবিলাক মানে ৰাস্তা চাৰিওফালে দি দিছে তো এতিয়া বলক আমি ৰাসৰ ভিতৰলৈ মানে মেইন গেট হয় এইখন বাপ্পাই আজি মানুহ হৈছে এই সোমাব পাৰিম না নোৱাৰিম এ সোমাম হওক মানে সোমাম হওক নহয় সোমালৈ দিয়ক আৰু এয়া চাওক ৰাসৰ ভিতৰত পৰিৱেশ আৰু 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 এইফালে চাওক এইবাৰ আমাৰ এই ৰাসখনত খুব ধুনীয়া এটা মানে বস্তু এটা সজাইছে মানে আই লাভ বালিহাটা বুলি আৰু এইফালে চাওক নাঙল জুৱলি মাছ মৰা এখন মানে গাঁৱলীয়া ভাষাত সেইনি বুলি কওঁ আমি সেইনি চেনি চব আছে আৰু সেইফালে আপোনাৰ ওপৰৰ ফালে আই লাভ বালিহাটা আৰু ইয়াতে চাওক মানে ধানজাৰা সেই কি বুলি কয় কুলা আছে আপোনাৰ মানে অসমীয়া সংস্কৃতিটো বজাই ৰাখিছে আৰু মই জুম কৰি দেখাই দিছোঁ আপোনালোকক চাওক কি ধুনীয়াকৈ এইবিলাক সজাইছে আৰু এইটো এটা চেলফি পইণ্ট হয় এই ৰাসখনত চাওক ইয়াত দাতা মানে যোনে দান কৰিছে এইটো ইয়াত লিখাই আছে আপোনালোকে পঢ়ি চাওক পইণ্টটোৰ পৰা অকণমান আঁতৰি বলক আমি মূৰ্তি চাবলৈ যাওঁ এই গেটখনৰ ভিতৰতে সোমাই গৈ আপোনালোকে পাব ইয়াতে মূৰ্তি চাৰিওফালে থৈ দিছে ইয়াত বনাই মাটিৰে মানে মূৰ্তিবিলাক বনাই বনাই থৈ দিছে আৰু ইয়াতে আপোনালোকে সোমাই কি বিভিন্ন ধৰণৰ ডেক'ৰেশ্যন দেখিব কিন্তু তাৰ আগত মই আপোনাক এটা বস্তু দেখাই দিছোঁ চাওক মূৰ্তি বটলো দিছ ইজ মূৰ্তি বটলো তো এইটো বনাইছে ইয়াতে জাষ্ট ভাল লাগিবৰ বাবে বনাইছে এইটো সৰু ল'ৰা ছোৱালীবিলাকে চাই পেলাই ভাল পোৱা এটা ফটো উঠিব পাৰিব সেই ফটোটো উঠিব পাৰিবহে কিন্তু এতিয়া মেইন মূৰ্তিটো চাওক আৰু আপোনালোকক এটা কথা কৈছোঁ মানে ভালদৰে কৈছোঁ ৰবা এতিয়া চাৰিওফালে এইবিলাক মূৰ্তি এনেকৈ মাটিৰে বনাই খুব ধুনীয়াকৈ সজাই থৈ দিছে চাওক আমাৰ মানে লোৱাৰ চামৰ ৰাসবিলাকত ভাওনা নহয় তো ভাওনা আপাৰ চামতো বেছি ভাওনা হয় না তো আমাৰ লোৱাৰ চামত ভাওনা নহয় কাৰণে এনেকুৱা মূৰ্তিৰ জৰিয়তে মানে ভাওনাৰ আকৃতিটো দেখা দিয়া হয় তো চাওক চাৰিওফালে মূৰ্তি বনাই থৈ দিছে এনেকৈ কিন্তু আপাৰ চামত বেছিভাগ ভাওনা হয় না তো আমাৰ ল'ৰা চামত এনেকৈ মানে মূৰ্তিৰ দ্বাৰাই সেই বস্তুটো আকৃতিটো মানে বুজাই দিয়ে আৰু আৰু এইফালে এইটো এটা ডেক'ৰেশ্যন কৰিছে চাওক এনেকৈ পানীবিলাক ওপৰৰ পৰা পৰি আছে মানে বুজিতো পাইছে আৰু কেনেকৈ কৰিছে এই ডেক'ৰেশ্যনটো আৰু এই যে আপোনালোকে বগা বগা দেখিছে ইয়াত কি দিছে মই কৈছোঁ আপোনালোক ইয়াত অনলি চাপ দিছে আমি যে কাপোৰ ধুয়ে চাপেৰে এনেকুৱা বগা কৰিছে আৰু এই মূৰ্তিটোৰ জৰিয়তে মানে এই মূৰ্তিটোৰ জৰিয়তে কি বুজি পাইছে আপোনালোকে কমেণ্ট কৰকচোন কোনে কি জানে চাওক আৰু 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 এইফালে চাওক দোষী কৃষ্ণ আমি যেনেকৈ ফাকু হেলোঁ কৃষ্ণ ইয়াতে ফাকু হেলিছে চাওক গোটাইবিলাকৰ মাজত এনেকৈ গোলাঘাটৰ ৰাস চাই পুনৰ ঘৰলৈ যাত্ৰা কৰিলোঁ মোৰ লগত এতিয়া মানে বন্ধু বান্ধৱ বহুত বেছি হৈ গ'ল এইফালে এই দুজন আছে আৰু ই আছে তো আমি গোটেইকেইজনে এতিয়া ৰাস চাই ঘৰলৈ বুলি যাত্ৰা মানে চলি আছে আৰু এইটো এটা সৰু ভিডিঅ' আছিল ৰাস দেখালোঁ আপোনালোকক 2022 বৰ্ষৰ আৰু ক'ৰবাত কানি যাম দিয়কচোন নলবাৰী এদিন যাম সেইদিনাও এটা ভিডিঅ' বনাম চাব তো ৰাস দেখালোঁ আপোনালোকক তো কমেণ্ট কৰি জনাওক আৰু কেনে লাগিল আপোনালোকে মানে ৰাস চাই কেনে পালে ভ্লগটো চাই কেনে পালে কমেণ্ট কৰিব নাপাৰিব আৰু প্লিজ যিকে ভ্লগছ আপোনালোকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব দৃষ্টি অকলে ৰাস্তাৰ মাজেৰে কেইটা বাজিল 12টামান বাজিল নেকি 12টামান বাজিল এই ৰাতি গৈছোঁ তো দে আৰু ছাবস্ক্ৰাইব কৰি দিবা ডিজেকে ব্লগছ নেক্সট ভিডিঅ'ত লগ পাম তো ছাবস্ক্ৰাইব কৰি দিবা আৰু বহুত ক'ৰবাত কাৰণে ৰাসত যাম এই তৰণি চাইডে এইফালে যাম মানে ৰঙিয়াৰ ফালে যাম আৰু নলবাৰীত এদিন যাম আৰু ডিম্পুদাৰ ঘৰতো যোৱাৰ কথা আছে তো দে আৰু ছাবস্ক্ৰাইব কৰি দিবা যদি ডিম্পুদাৰ লগত মোক মানে ভিডিঅ' এটা চাব বিচাৰিছে তো চি ইউ